Hello everyone. We are the team of Local Kung Fu 2. Local Kung Fu 2 হল উইলিয়াম শেক্সপিয়াৰৰ নাটক কমেডি অফ এৰৰ্ছ অৰ অ্যাকশন অ্যাডাপটেশন। উৎকল আৰু মোৰ দুজনৰে ডাবল ৰোল আছে এই ফিল্মখনত। লোকেল কুংফুটোৰ শ্বুটিং শেষ হ'ল কিন্তু আমাক এতিয়া ফাণ্ডিং লাগে পষ্ট প্ৰডাকশ্যনৰ কামৰ কাৰণে কালাৰ গ্ৰেডিং মিউজিক ছাউণ্ড ডিজাইন সেইকাৰণে আমি 800,000 টকা তুলিব বিচাৰিছোঁ থ্ৰু ক্ৰাউড ফাণ্ডিং wishberry.inৰ যোগেদি আপুনি আমাৰ ফিল্মৰ কাৰণে ফাইনেন্সিয়েলি কণ্ট্ৰিবিউট কৰিব পাৰে আৰু তাৰ বিনিময়ত পাব এক্সাইটিং ৰিৱাৰ্ডছ আৰু ইনচেণ্টিভছ ফৰ এক্সাম্পল 500 কণ্ট্ৰিবিউট কৰিলে আমি আমাৰ লোকেল কুংফু অফিচিয়েল ফেচবুক পেজত আপোনাক এটা থেংক ইউ পোষ্ট আপলোড কৰিম তাৰ বাহিৰে আপুনি পাব আমাৰ ফিল্মৰ গানৰ হাই কোৱালিটি MP3 আপুনি লোকেল কুংফু 2 চাবলৈ এটা ফ্ৰী লিংক পাব যেতিয়া ফিল্মখনৰ অনলাইন ৰিলিজ হয় প্লাছ আমাৰ মেকিংৰ ষ্টিল ফটো হাৰ্ড কপি এটা পঠাই দিম চাইন বাই মি আপোনালোকে যদি 2000 কণ্ট্ৰিবিউট কৰে তেতিয়াহ'লে চিনেমাখনৰ শেষত এণ্ড ক্ৰেডিট লিষ্টত আপোনালোকৰ নাম এজ এ কণ্ট্ৰিবিউটৰ থাকিব লগতে পাব আমাৰ ফিল্মৰ A3 চাইজৰ চাইন্ড পোষ্টাৰ 3000 কণ্ট্ৰিবিউট কৰিলে আপুনি আগৰ গোটেইখিনি ৰিৱাৰ্ডছ পাবই প্লাছ আমি আপোনাক লোকেল কুংফু প্ৰথম ফিল্মখনৰ চাইন্ড অৰিজিনেল DVD পঠাই দিম হেল্ল' দাদা আপুনি বোলে গাহৰি চুৰ কৰি ডিস্কাউণ্টত বিক্ৰী কৰে অৰিজিনেল DVDত 8 মিনিট চিনছ আছে যি পাইৰেটেড বা ইউটিউবত আপলোড কৰা ভাৰ্জনত নাই আৰু লগতে 12 মিনিট বিহাইণ্ড দ্য চিনছো আছে লগতে পাব আমাৰ ডাবিংৰ ভিডিঅ' ফুটেজ হ'ব দে 5000 টকা লিখি দিওঁ আৰু 10000 কনভিট কৰিলে আপুনি গোটেইখিনি আগৰখিনি পাবই লগতে প্ৰিমিয়াৰ শ্ব'ৰ কাৰণে ইনভিটেশ্যন পাব বা কাষ্ট এণ্ড ক্ৰু সৈতে এটা শ্ব' চাব পাৰিব আৰু লোকেল কুংফু 2ৰ স্ক্ৰিপ্টৰ স্পাইৰেল বাউন্স চাইন হাৰ্ড কপিও পাব ফিল্মখন চোৱাৰ পিছত আপুনি স্ক্ৰিপ্ট পঢ়ি পেলাই কম্পেয়াৰ কৰিব পাৰে ক'ত ইম্প্ৰভাইজ কৰিলোঁ কোনখিনি চিন চেঞ্জ হ'ল কোনখিনি চিন ডিলিট হ'ল এটচেট্ৰা এটচেট্ৰা আৰু আমাৰ গান বনোৱা ছেশ্যনছৰ বিহাইণ্ড দ্য চিনছ আৰু আপোনাৰ নাম যাব ইন দ্য লিষ্ট অফ মেজৰ কণ্ট্ৰিবিউটৰ্ছ 50,000 কণ্ট্ৰিবিউট কৰিলে আপোনালোকৰ নাম এক্সট্ৰাকৈ যাব এজ এন এডিশ্যনেল প্ৰডিউচাৰ এট দ্য এণ্ড ক্ৰেডিটছ যদি আপুনি বিচাৰে আপোনাৰ ফটোও থাকিব অকল এয়াই নহয় আমি আমাৰ নেক্সট প্ৰজেক্টৰ যিকোনো এদিন শ্বুটিং চাবলৈ আপোনাক নিমন্ত্ৰণ জনাম 1,00,000 কণ্ট্ৰিবিউট কৰিলে আপোনাৰ নাম ইণ্ডিভিজুৱেলি যাব এজ এছ'চিয়েট প্ৰডিউচাৰ লোকেল কুংফু 2ৰ DVD কাভাৰত আপোনাৰ নাম থাকিব 1,00,000 কণ্ট্ৰিবিউটৰ কাৰণে স্পেচিয়েল ৰিৱাৰ্ড আছে মোৰ নিজৰ পাৰ্চনেল শ্বুটিং স্ক্ৰিপ্ট বা আমাৰ ফিল্মত ব্যৱহাৰ হোৱা পঞ্চি বাবাৰ অৰিজিনেল ফ্ৰেমড ফটো এণ্ড আপোনাৰ ফেমিলিৰ কাৰণে আমি আমাৰ গানৰ এটা স্পেচিয়েল একোষ্টিক শ্ব' ৰাখিম গুৱাহাটীৰ এটা কেফেত কিন্তু এটা কথা কি যদি আমি 30 দিনৰ ভিতৰত 800,000 টাৰ্গেটটো এচিভ কৰিব নোৱাৰোঁ তেনেহ'লে আপোনালোকৰ কণ্ট্ৰিবিউশ্যনছ আপোনালৈ ৰিফাণ্ড হৈ যাব আমি 1 টকাও নাপাম আৰু ফিল্মৰ ৰিলিজ কিছু মাহ পিছুৱাব লাগিব এইটো কেনেকৈ হ'ব পাৰে কাৰণ উইশবেৰীৰ অল অৰ নাথিং পলিচি আছে হৈ যাব আপুনি চিন্তা নকৰিব মই কৈছোঁ সো wishberry.inৰ লোকেল কুংফু 2 কেম্পেইন পেজ খোলক আৰু আপোনাৰ ৰিৱাৰ্ডছ ছিলেক্ট কৰক যদি আমি আমাৰ কেম্পেইন টাৰ্গেট ফুলফিল কৰিব পাৰোঁ তেনেহ'লে আমি আপোনাক আপোনাৰ ৰিৱাৰ্ডছ পঠাই দিম 2,00,000 দুংগা থেংক ইউ